ওলাই আহিয়ে মানে গাড়ীখনৰ এনেকুৱা প্ৰব্লেম দেখি মানে বেয়া লাগি গৈছে। ৰাতিপুৱাই যাবলৈ ওলালো নগাঁৱলৈ। জয় গণেশ বাবা কি জয়। জগতগুৰু শ্ৰীমন্ত শংকৰদেৱে প্ৰতিষ্ঠা কৰা বিভিন্ন সত্ৰ নামঘৰ আদিৰ লগতে অসমৰ মধ্যস্থল কলিয়াবৰৰ ঐতিহ্যমণ্ডিত ভঁৰালী নামঘৰ আজিৰ অসমৰ এখন উল্লেখযোগ্য তীৰ্থস্থান। ঐতিহ্যমণ্ডিত এই নামঘৰটি বালিসত্ৰৰ প্ৰভু ঈশ্বৰ বাপুৰামদেৱে আনুমানিক 1594 চিকনিৰ ওচৰৰ বামগাঁৱত প্ৰতিষ্ঠা কৰিছিল। কিন্তু মানৰ তৃতীয় আক্ৰমণৰ ফলত এই নামঘৰটি জ্বলি প্ৰায় নিঃশেষ হৈ গৈছিল, যদিও সেই নামঘৰৰ গুৰু আসন ভাগ ৰক্ষা পৰিছিল। পাছত প্ৰায় 1744 মানত পুনৰ ৰাইজে বিখ্যাত ছটায়ালীৰ ওচৰত এই নামঘৰ ভাগ প্ৰতিষ্ঠা কৰি নামঘৰৰ পৰিচালনাৰ সম্পূৰ্ণ দায়িত্ব আহোম বিষয়া ভঁৰালী হাজৰিকাৰ হাতত ন্যস্ত কৰিছিল। তেতিয়াৰে পৰাই নামঘৰটিৰ নাম হ'ল ভঁৰালী নামঘৰ আৰু গাঁওখনৰ নাম হ'ল ভঁৰালী গাঁও। মহিমামণ্ডিত এই নামঘৰলৈ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা নিত আগমন ঘটে অগণন ভক্তপ্ৰাণ ৰাইজৰ। ভক্তপ্ৰাণ ৰাইজৰ আগমনে কৰি তুলিছে এই নামঘৰটি বিখ্যাত। এয়াই ঈশ্বৰ ভগৱন্তৰ বৈকুণ্ঠ ধাম ভঁৰালী নামঘৰ। খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৰে ভাল। তো ৱেলকাম বেক টু মাই নিউ ভিডিঅ'। তো ৰাতিপুৱাই যাবলৈ ওলালোঁ নগাঁৱলৈ, আৰু নগাঁৱলৈ যাবলৈ এনেকৈ ওলাই আহোঁতে মানে গাড়ীখন ঘপককৈ ষ্টাৰ্টটো বন্ধ হৈ আছে, বনেট খুলি থোৱা আছে, মানে গাড়ীখনৰ বেটেৰীটো অলপ প্ৰব্লেম হৈছে যেন লাগিছে। তো মেকানিক এটাক মাতি আছোঁ, তো মেকানিকটো আহি মানে চাব গাড়ীখন কিনো হৈছে, মানে ঘপককৈ ষ্টাৰ্টটো জাষ্ট মানে বন্ধ গ'ল। তাৰপাছত এতিয়া আমি ইমান চাই থকা নাই যিহেতু গাড়ীৰ কাম মেকানিকে জানিব। তো মেকানিক এজনক মাতিছোঁ কেনেকুৱা কি হয়। তো ৰাতিপুৱা ওলাই আহি মানে তাৰ টাইমটো বেয়া হৈ গৈছে, মানে কেনেকুৱা কি আপোনালোকে চাই থাকক। তো আজিৰ ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ ইয়াতে। ওলাই আহিয়ে মানে গাড়ীখনৰ এনেকুৱা প্ৰব্লেম দেখি মানে বেয়া লাগি গৈছে, মানে যিহেতু গাড়ীখন মানে কিনাৰ পৰা আজিলৈকে একো প্ৰব্লেম হোৱা নাই, মানে ষ্টাৰ্টটো মানে লোৱা যিটো ছাউণ্ড মানে সেই ছাউণ্ডটো নাই অহা। এনেকৈ মানে বহুত টাইম ৰৈ ৰৈ এনেকৈ ৰাতিপুৱাই ওলাই আহি মানে একদম জাৰ্ণিটো বেয়া হৈ গৈছিলে, মানে গাড়ীখন হঠাৎ মানে ষ্টাৰ্টটো বন্ধ হৈ গ'ল। মানে পেট্ৰলটো মানে কি হয়, হোণ্ডা গাড়ীবোৰ বহুত পেট্ৰল খায়, আমাৰ মানে ফুৱেলটো অলপ কমি আছিলে আৰু লগতে মানে বেটেৰীটো অলপ কিবা আছিলে, মানে চাই দিলে আমাৰ মেকানিকে। তো এতিয়া আমাৰ গাড়ী ঠিক হৈ গ'ল, আমি এতিয়া গৈ আছোঁ মানে কলিয়াবৰ পাম ঘৰ, আপোনাৰ ভঁৰালী নামঘৰ। তো তাত পাই লওঁগৈ এতিয়া। তো চাই থাকক আপুনি। এনেকৈ গণেশ বাবাক পাই গ'লোঁ আৰু এতিয়া আমি কিবা এটা খুৱাওঁ, তো ফটোজটো মাৰিম আৰু তাৰপিছত যাম। তো জয় গণেশ বাবা কি জয়। আৰু পোৱালীয়ে কিবা এটা খুৱাই দিছে। গণেশ বাবাক পাই গ'লোঁ আৰু কিবা এটা আমি খুৱাইলোঁ, যিহেতু আমাৰ আজি যাত্ৰাটো ৰাতিপুৱাই একদম গাড়ীখন বেয়া গৈছিলে, মনটো বহুতেই বেয়া লাগি গৈছিলে আৰু হঠাৎ এনেকৈ গণেশ বাবাক লগ পাই গ'লোঁ, সেৱা এটা কৰিলোঁ। তো এতিয়া আমি গৈ আছোঁ, আমি কাজিৰঙা এতিয়া পাৰ হ'বলৈ হৈছোঁ, কিন্তু পাৰ হোৱাৰ আগত মানে আমি গঁড় চৰ এনেকৈ দেখি গৈছোঁ অকণমান, এনেকৈ দূৰবিন এটা লৈ লৈছোঁ 10 টকালৈ চাবলৈ। এতিয়া আমি দূৰবিনটো চাম এতিয়া। একদম দূৰবিন দি একদম ওচৰতে আছে বস্তুটো, তেনেকুৱা লাগিছে একদম স্পষ্ট। কলিয়াবৰ আৰু কলিয়াবৰ এয়া মুৰুলী হোটেলত এতিয়া আমি চাহ খাবলৈ সোমাইছোঁ, আমাৰ ফেমিলিৰ লগত আহিছোঁ, যিহেতু আজি ব্লগটো ফেমিলি ব্লগ হয় আৰু ভক্তিমূলক ব্লগ। তো এতিয়া মুৰুলী হোটেলত চাহ এটা খাম। 2000 years later আমি ভঁৰালী নামঘৰ পাই গৈছোঁহি, আৰু এইফালে ভঁৰালী নামঘৰ মোৰ বেক চাইডে গেটখন আছে আমাৰ ফলটো, আৰু এতিয়া আমি ভিতৰলৈ সোমাই যাওঁ। তো ভিতৰত সোমাই পেলাই কি কাৰণেনো ভঁৰালী নামঘৰত মানুহ ইমান আহে ইমান দূৰ দূৰণিৰ পৰা, মানে আপোনাৰ সকলোখিনি ডিটেইলছত বুজাই ক'ম। শংকৰদেৱে বিভিন্ন সত্ৰ আৰু লগতে নামঘৰ, ঐতিহাসিক নামঘৰ
প্ৰতিষ্ঠা কৰাৰ লগতে এই ঐতিহাসিক এটা নামঘৰ হ'ল ভঁৰালী নামঘৰ, যিটো কলিয়াবৰত অৱস্থিত। মানৰ যুগৰে 200 বছৰতকৈ অধিক পুৰণি নামঘৰ হয়। আৰু এই নামঘৰটি আচলতে পোনপ্ৰথমে বালি সত্ৰৰ বাপুৰাম দেৱ নামৰ মানুহ এজনে প্ৰতিষ্ঠা কৰিছিল। আৰু সেই নামঘৰটি যেতিয়া মানৰ তৃতীয় আক্ৰমণত সেই নামঘৰটো জ্বলি একো অস্তিত্বই নাইকিয়া হৈ গৈছিল, মানে মই যিখিনি গম পাইছোঁ কিবা ভুল হৈ যাব পাৰে ক্ষমা কৰি দিব, মানে যেতিয়া মানে তৃতীয় আক্ৰমণ কৰিছিল এই নামঘৰটো তেতিয়া মানে আপোনাৰ ইয়াত নাছিল, মানে বেলেগ এটা জেগাত আছিল, মানে আপোনাৰ জ্বলি একো অস্তিত্ব নাই। কিন্তু আপোনাৰ যোনখন মানে আপোনাৰ ধৰি লওক আসনখন কোনো প্ৰকাৰে ৰক্ষা পাইছিল। আৰু তেতিয়াই সেই বালিয়াটাই আহোমৰ যি ভঁৰালী নামৰ মানুহজনক, সেই মানুহজনক গোটেই নামঘৰটো মানে দায়িত্বভাগ দি দিয়ে। আৰু সেই তেতিয়াৰ পৰাই সেই ভঁৰালী নামৰ মানুহজনে এই নামঘৰটোক প্ৰতিষ্ঠা কৰে আকৌ নতুনকৈ। আৰু সেই ভঁৰালী নামৰ মানুহজনৰ নামতে এই নামঘৰটো নামাকৰণ কৰা হ'ল ভঁৰালী নামঘৰ বুলি, আৰু এই গাঁওখনো ভঁৰালী গাঁও বুলিয়ে কোৱা হয়। আৰু লগতে ইয়াত এক ঐতিহাসিক 200 বছৰতকৈ অধিক পুৰণি নামঘৰ হয় এইটোৰ। আৰু লগতে তাৰ লগতে আপোনাৰ এডাল তুলসী গছৰ মানে খুঁটা আছে, সেই খুঁটাডাল এতিয়াও জীৱিত অৱস্থাত থকা নিচিনাকৈ ইয়াত থোৱা হৈছে। আৰু কি কাৰণে ইয়াত এইটো ভঁৰালী নামঘৰ বুলি কোৱা হয় আপোনালোকক ক'লোৱে যে মানৰ তৃতীয় আক্ৰমণত যেতিয়া এই নামঘৰটো আপোনাৰ মানে চব জ্বলি একো অস্তিত্বই নাইকিয়া হৈ গৈছিলে, সেই তেতিয়া এই ভঁৰালী বাপক মানে বাপুৰাম দেৱে চন্দাই দিছিল যে আপুনি নামঘৰটো চাব বা ৰক্ষা কৰিব কিবা বুলি। সেই তেতিয়াৰ পৰা এই ভঁৰালী নামঘৰটো তেওঁক দায়িত্ব দি দিয়া কাৰণে ভঁৰালী নামেৰে নামাকৰণ কৰা হ'ল। আৰু লগতে আপোনাৰ এই গাঁওখনৰ নামো ভঁৰালী নামেৰে নামাকৰণ কৰা হ'ল। আৰু ইয়াতে ঐতিহাসিক এক আপোনাৰ তুলসী গছৰ যি সূতা আছে বুলি কৈছে, এতিয়া কেনেকুৱানো সূতাটো আপোনালোকক দেখাম। আৰু এইটো আচলতে মানে মায়াবী নামঘৰ বুলিও কয় আৰু ছেকেণ্ড বৈকুণ্ঠৰ স্থল বুলি কোৱা হয়, কিয়নো ইয়াত আহিলে বোলে মানুহে মনৰ পৰা কিবা এটা যদি সঁচা মনেৰে বিচাৰি ইয়াত পায় বুলি কৈছে, মানে সেইটো কাৰণে ছেকেণ্ড বৈকুণ্ঠৰ ধাম বুলি কোৱা হয়। তো আপোনালোকক দেখাম এতিয়া যোনটো আপোনাৰ ইয়াত মানে ঐতিহাসিক তুলসী সূতা আছে, তো কেনেকুৱা কি আপোনালোকক দেখাম। এইফালে অৰিজিনেল নামঘৰটো হৈ গ'ল এইটো চাকি তাকিও জ্বলাই এইফালে, আৰু এইফালে নামঘৰ। তো এইফালে শৰাই চৰাই দিয়া জেগা হয়, তো ইয়াৰ ভিতৰলৈ যাম এতিয়া। এনেকৈ নামঘৰৰ ভিতৰত এনেকৈ থাকোঁতে এইটোৱে হ'ল মোৰ বেক চাইডে থকা আপোনাৰ তুলসী খুঁটাটো, আৰু ইয়াতে থকা আমাৰ ককা এজনক লগ পাইছোঁ। ককা, আচলতে ইয়াত যে মানুহবিলাক বহুত দূৰ দূৰণিৰ পৰা আহে, আৰু এই আচলতে ভঁৰালী নামঘৰৰ অস্তিত্বটো কি আছে? ভঁৰালী নামঘৰৰ অস্তিত্ব মানে আমাৰ তুলসী খুঁটা ভাগে আমাৰ আদিমূল বস্তু। যেতিয়া মানুহে আক্ৰমণ কৰিছিল তেতিয়া আমাৰ প্ৰথমে বাঁহৰ নামঘৰ আছিলে, বাঁহৰ নামঘৰত যেতিয়া কাঠৰ নামঘৰ খুঁজিব হ'ল, ৰাইজে কাঠৰ নামঘৰ বিচাৰি বিচাৰি লাই খুঁটা নাপালে, নেপথত চিন্তা কৰি ৰাইজে কমে মিটিং বহি ক'লে যে আমি কাইলৈ চাউলখোৱা পাহাৰত চাউলখোৱা পাহাৰত তাৰপৰা ফৰেষ্টে কৰি পেলাই কাঠডাল আনি আমি মানে খুঁটাৰ জোখত কাঠডাল আনি পেলাই আমি খুঁটা যাব। ঠিক ৰাতি সপোন দেখুৱালে, সেইদিনাখন যাবলৈ নাপালোঁ ৰাইজে, ৰাতি সপোন তোমালোক যাব নালাগে, ভঁৰালীক দেখুৱাইছিল, ভঁৰালী ঘৰৰ মানুহ আছিলে তেখেতক দেখুৱাইছিল যে তোমালোকে যাব নালাগে, তোমালোকৰ কাৰণে খুঁটা আহি আছে, তেজপুৰ ভৈ নদীয়ে দিব, ভৈ নদী তেজপুৰ পাহাৰ চাউলখোৱা পাহাৰৰ পৰা দিব, ভৈ নদী চাউলখোৱা পাহাৰৰ পৰা ভৈ নদী দিব, ভৈ নদীয়ে নি ব্ৰহ্মপুত্ৰক দিব, ব্ৰহ্মপুত্ৰ আনি উত্তৰ এনেকৈ উত্তৰ দি আনি পেলাই পূবফালে আনি হাতীমূৰত কলমুখ আছে, কলমুখেদি আনি পেলাই ইয়াত থবহি, হাত ভাত থোৱা দিবহি, গতিকে তোমালোকে খৰালিয়ে গৈ তাক আনি পেলাই তোমালোকে নামঘৰত খুঁটা লগাব পাৰিবা। যেনে সপোন তেনে কথা, ঠিক যেনেধৰণে সপোন দেখুৱালে তেনেধৰণে আহি চাউলখোৱা পাহাৰ পৰা ভৰি নিদিবলৈ ভৰি নিদিলে আনি ব্ৰহ্মপুত্ৰ দিলে, ব্ৰহ্মপুত্ৰ এনেকৈ উজিয়াই আনি পেলাই হাতীমূৰত কলঙৰ মুখত দি সোমোৱাই আনি, তেতিয়া কলং আছিল, দিয়া কলং আছিল, এতিয়া মৰা কলং হৈছে, তাত আনি পেলাই হাত ভাত ৰাখি দিলে। বহুতে নিবলৈ গৈছিলোঁ, কোনো কোনেও নিব নোৱাৰিলে, আমাৰ আজো ককা হওঁতে হেনো হেনোহে, কাৰণ মইতো তেতিয়া দেখা নাই, তেতিয়া তেখেতসকলে কি কৰিলে, এই মানে এজন চাউলৰ পিঠাগুড়ি ভীমকল নি খাই জয়ধ্বনি দিলে, জয়ধ্বনি দিয়াৰ পিছত খুঁটাডাল যেতিয়া কাটি মহে পানী শুকাই গ'ল, কথাটো খুঁটাটো ওলাই গ'ল, বহুজন বুলি ভাবিছিলোঁ কোনো নহ'লে, তেতিয়া আজি ককাল তেতিয়া জয়ধ্বনি দি একৈছি বন্তি জ্বলাই তেখেতসকলৰ গুণানী কীৰ্তন কৰি জয়ধ্বনি দি যেতিয়া খুঁটা লৰালে খুঁটা লাৰ দিলে, লাৰি গ'লে যেতিয়া লৰ বোলে তেতিয়া তেওঁ ক'লে এই ভাগে আমাৰ মূল কৈছোঁ, আমি এইখেতক আনিব লাগিব, তেতিয়াতো গাড়ী নাই জেক নাই কেনেকৈ আনিব, তেতিয়া পেটিং মাৰি পেলাই তাতে কাটি পেলাই পেটিং মাৰি বাঁহৰ মানে পেটিং মাৰি ৰছা লগাই টানি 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 আনিছে, তেতিয়া আকৌ বাঁহবিলাক অকণমান ডাঙৰ ডাঙৰ আছিলে, এনেকৈ আমাৰ এতিয়া যিটো বাঁহ তেনেকৈ বহুত ডাঙৰ ডাঙৰ বাঁহ আছিলে, এই বাঁহৰ চকা বনাই ভৰিকা বাঁহৰ চকা বনাই তাত ধুৰা সোমাই টানি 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 আনি ইয়াত তিনিমাহৰ মূৰত এইখিনি পাইছিলহি, আৰু তিনিমাহ লাগিছিল আনি এতিয়া ইয়াত স্থাপন কৰিলে, সেই স্থাপন কৰা দিয়সভা আজি পৰ্যন্ত তেখেতৰ মাহাত্ম তেখেতৰ গুণ গৌৰৱে যোনে যেনেকৈ বিচাৰে যিভাৱে তেনেধৰণে ফল পায়, ফল পাইছে আৰু আহিছেও তেখেতক তেখেতৰ গুণানিকীৰ্তন কৈছেও, গতিকে তেখেতৰ মাহাতো কোনোবা ল'ৰা ছোৱালী আগতে প্ৰথমতে গৰুৰ গা হাই গাল বায়, গৰুৰ হালত যায়,
হালত নাযোৱা হয়, কিছুমান কিনি অনা হয়, গৃহস্থী নচলে, বিৰাট লাগে। যোনে যেনেধৰণে ভাবে তেনেধৰণে গৃহস্থী ৰক্ষা কৰে, তেনেধৰণে পূৰ্ণ কৰে। আৰু তেখেতৰ মাহাত্মাৰে আজি পৰ্যন্ত চাৰিওফালে বিয়পি পৰিছে আৰু তেখেতৰ মাহাত্মা যি যোনে যাকে ভাবিছে ঠিক তেনেধৰণে ফল পাইছে। গতিকে প্ৰভু মাহাত্মা আমি একো নাজানো, খালি আমি তেখেতৰ আজ্ঞালৈ, গুৰু আজ্ঞালৈ, ভকতৰ আজ্ঞালৈ, ৰাইজৰ আজ্ঞালৈ আমি কাম ভাগ কৰি আছোঁ। আজি আমাৰ এতিয়া চাৰি পুৰুষে ইয়াত নামঘৰ পৰিচালনা কৰি আছে। আজি ককাই কৰিলে, ককাই কৰিলে, দেউতাই কৰিলে, বেলেগ বেলেগ মানুহ সোমাইছে, কিন্তু তেখেতসকলে এনেকৈ মানে এটি পৰিৱেশ পোৱা নাই। আৰু এতিয়াহে নামঘৰৰ পৰিৱেশটো অকণমান ডাঙৰকৈ উজ্জ্বল হৈছে আৰু বহুত ঠাইত জনজাতীয় হৈছে। আৰু তেখেতৰ গুণানী কীৰ্তন মানে বতাহত বিয়পি পৰিছে, চাৰিওফালে বতাহত বিয়পি পৰিছে। আৰু তেখেতৰ মাহাত্ম এনেকুৱাকৈ হৈছে, যোনে যেনেকৈ ভাবে তেনেকৈ ফল পাইছে। মানে ভৰালী বাবক যেনেকৈ সপোনত দেখাইছিলে তেনেকৈ বাস্তৱত পৰিণত হৈ মানে তুলসী সূতাটো ভৰালী নদী দি এনেকৈ বহিহে আপোনালোকে এনেকৈ পালে, হয়নে? আৰু সেই তেখেতৰ নামতে এই গাঁওখনৰ নামো ভৰালী গাঁও ৰখোৱা হ'ল আৰু এই নামঘৰটো সেইটো কাৰণে ভৰালী নামঘৰ বুলি জনা। ককাৰ মুখৰ পৰা গোটেই কথাখিনি গম পালো, ভাল লাগিলে। তো বহুত বহুত ধন্যবাদ আপোনাক। ইয়াৰ নামঘৰতে থকা আৰু এনেকে বৰ্তাজনক লগ পাইছোঁ। বৰ্তা আপুনি ইয়াতে থাকে আৰু আপোনাৰ ইয়াত নামঘৰটো থাকি কেনেকুৱা লাগে আৰু নামঘৰটোৰ বিষয়ে কি ক'ব অকণমান জনাব নেকি? নামঘৰৰ বিষয়ে আমি কৈ শেষ কৰিব নোৱাৰোঁ, বুঢ়া দামৰ মহিমা। হয়, 1494 শকতে স্থাপিত এই বৰালী নামঘৰ, ঐতিহ্যমণ্ডিত বৰালী নামঘৰ, এতিয়া বৰ্তমান বৃন্দাবন আমাৰ আগৰ যিসকল পুৰুষ হৈ আদি পুৰুষসকল গ'ল, সেইসকলে কৈছিল যে এইখন এখন এদিন বৃন্দাবন হ'ব। হয়তো আজি আমি বৃন্দাবন দ্বিতীয় বৈকুণ্ঠৰ ধাম বুলি কয়। হয়, এই যি গোকুল বৃন্দাবন আছিলে শ্ৰীকৃষ্ণৰ, সেই মথুৰা বৃন্দাবনৰ লেখীয়া হৈ আমাৰ ইয়াত অগণন যাত্ৰীৰে ভৰি ভৰি আমাৰ ইয়াত যাত্ৰীৰ সেৱা ল'বলৈ পাওঁ। সেইটো আমাৰ হেৰিয়াৰ বিষয়, মানে সুখৰ বিষয়, আনন্দৰ বিষয়, সৌভাগ্য। আৰু এই নামঘৰত আমাৰ তিনি আমাৰ উপৰোক্ত মোৰ দাদা নামঘৰীয়া তেখেতে কৈছেই মানৰ দিনৰ পৰা, আমাৰ আমাৰ মানৰ দিনত কেনেকৈ নামঘৰ ভাগ কৰি গৈছিলে, কেনেকৈ নামঘৰ ভাগৰ আসন ভাগৰ ৰক্ষা পৰিছিল। আৰু তাৰ পৰা আহি ইয়াত ভৰালী হাজৰিকা নামেৰে এজন মানুহ আছিলে, তেতিয়া 5-6ঘৰমান মানুহ আছিলে। সেই 6ঘৰমানৰ ভিতৰত ভৰালী হাজৰিকাৰ নামৰেই এই গাঁওখনৰ নামটো ভৰালী নামঘৰ গাঁও হ'ল আৰু ভৰালী নামঘৰ হ'ল। আৰু সেই তেতিয়াৰ পৰা যি চলি আছে 1982 চনৰ পৰা কি বুলি মানে বুজাম কথা ক'ব মানে কথা কৈ শেষ নহয়। মানে 82 চনৰ পৰা আমি সৰু, 82 চনৰ পৰা এঘৰ মানুহে ইয়াত ভাওনা গোৱাইছিল। আৰু ভাওনা গোৱাৰ পাছদিনাখনৰ পৰা সঁচাকৈ বৃন্দাবনত যেনেকৈ মানে গোপ গোপীসকলৰ মানে আমি চিনেমাই বা চিৰিয়েলত দেখিছোঁ, বৃন্দাবনৰ লেখীয়াকৈ মানুহ অগণন ভক্তৰ আগমন হৈছে। আৰু এই অগণন ভক্তৰ যি দান দক্ষিণা অৰিহণা, যাত্ৰীৰ অৰিহণা আগবঢ়াইছে, সেই অৰিহণাৰ পইচাৰে আজি এই নামঘৰ পুনৰ নিৰ্মাণ হৈছে। আজি 12 বছৰ হৈছে। আগৰ ইয়াৰ চাইডতে যোনটো আছে সেইটো পুৰণি নামঘৰ, সেইটো পুৰণি নামঘৰ, সেইটো আমাৰ নামঘৰ নাটঘৰহে বনোৱা হৈছিলে। এই যিটো এতিয়া নতুন নামঘৰ ভেটি, এই ভেটিতেই পুৰণি নামঘৰ আছিল, নতুনকৈ নিৰ্মাণ কৰা। এতিয়া এই 3-4 বাৰ এইটো নামঘৰ এতিয়া ফিক্স কৰি 4 বাৰৰ নামঘৰ হৈছে। আৰু আমাৰ এই বছৰটোৰ ভিতৰত 3টা উৎসৱ ইয়াত বৰমানৰ পতা হয়। জাতিৰ অগণন ভক্তৰ আগমনে আমাৰ এই পবিত্ৰ আৰু পবিত্ৰ অনুষ্ঠানলৈ নিৰূপিত হৈছে। হয় হয়, বৰ্তাৰ মুখৰ পৰাও গম পালোঁ আৰু লগতে নামঘৰৰ যি আপোনাৰ নামঘৰীয়া তেওঁ গোটেই কথাখিনি ক'লে ধুনীয়াকৈ বুজায় যে মানে এই নামঘৰটো আচলতে যেতিয়া আপোনাৰ মানে তৃতীয় আক্ৰমণ কৰিছিলে 200 বছৰতকৈ অধিক হ'ব চাগৈ, তৃতীয় আক্ৰমণ কৰোঁতে বেছি হ'ল, 500 বছৰেই হ'ল। হয় হয়, মানে 1494 হ'ল। হয় হয়, মানে ইউটিউবত এনেই আপোনাৰ যতে ছ'চিয়েল মিডিয়াত মিনিমাম 200 বছৰতকৈ অধিক বুলি কৈ দিয়ে, আচলতে 200 বছৰ নহয়, 200 বছৰতকৈ বহুত বেছি হৈ গ'ল, মানে মিনিমাম 500 বছৰ হৈছে। হয় হয়, সেই তেতিয়াৰ যুগৰ পৰা মানে এই আচলতে আপোনালোকক শ্বৰ্ট ইনফৰ্মেশ্যন এটা, গোটেই কথাখিনি গম পালে তেওঁ আপোনালোকক শ্বৰ্টকৈ কৈ দিছে যে এই নামঘৰটো আচলতে ভৰালী নামঘৰ বুলি কি কাৰণে কোৱা হয়, যে ভৰালী নামৰ মানুহ এজনক এই গোটেই নামঘৰটো দায়িত্বভাগ দিয়া হৈছিল আৰু তেওঁ
তেওঁক সপোনত যিখিনি কথা অকণমান আগতে আপোনাৰ ককাজনে ক'লে যে সপোনত তেওঁক দেখাইছিলে যে নামঘৰটো বনাবলৈ এডাল কাঠ লাগে, ক'ত পাব, কেনেকৈ বিচাৰি বিচাৰি থাকোঁতে তেওঁক সপোনত দেখাই দিছিলে ভগৱানে যে তুমি এনেকৈ ভৰলী নদীৰ পৰা এনেকৈ তোমাৰ কাঠডাল উঠি আহিব বুলি। আৰু সেই কাঠডালেই হৈ গ'ল আপোনাৰ তুলসী খুঁটা, আৰু ইয়াতো এতিয়া একদম জীৱিত অৱস্থাত ৰখোৱা নিচিনাকৈ তেওঁলোকে ৰখাইছে। আৰু এই ভঁৰালী নামঘৰটো সেইটো কাৰণে তেওঁৰ নামতে ভঁৰালী নামেৰে নামাকৰণ কৰা হ'ল, আৰু গাঁওখনৰ আপোনাৰ ভঁৰালী নামেৰে নামাকৰণ কৰা হ'ল। আৰু তেখেত নাই যদিও তেখেতৰ গুণ, অস্তিত্ব আৰু লগতে ইয়াত আহিলে মানুহে মনৰ পৰা যিটো বস্তু বিচাৰে মানে তেখেতৰ মনৰ কামনা পূৰণ হয়, আৰু এয়াই হৈ গ'ল সকলোৰে বিশ্বাস। আৰু পায়ো আছে তেনেকৈ ফল, হয় হয়। আৰু আপোনালোকে ইয়াত আপোনালোকে কেইজনে এনেকৈ নামঘৰটো ধৰি লওক আপোনালোকে শৰাই সপৰা পৰা ধৰি পৰিচালনা কৰি পৰিচালনা এইখন আমাৰ গাঁৱৰ এক্সুৱেলি খেলৰ নামঘৰ, হয় হয়, এতিয়া খেলৰ নামঘৰ বুলি আমি ক'ব নোৱাৰোঁ। এতিয়া অসমৰ ৰাইজৰ নামঘৰ, এতিয়া বিভিন্ন যাত্ৰী আনো, আমাৰ ইয়াত শ্ৰমদান কৰি থাকে মিনিমাম 10,000 মানুহ শ্ৰমদান কৰি আছে তেখেতসকলৰ। আৰু সেই তেতিয়াৰ পৰা লাগে যেনে ময়ে মোৰ কাকাৰ এই যি মানৰ দিনত যি আমাৰ কাকা আছিল বালিৰাম বাপুৰামদেউ বৰ্তমান কেশৱ মহন্তৰ মন্ত্ৰী ডাঙৰীয়াৰ ককাও আৰু আমাৰ কাকা এই দুইজনে মিলি সেই আগত যি নামঘৰ আছিলে সেই নামঘৰে দুইজনে মিলি চলাইছিল। আৰু সেই মানে পুৰাৰ পাছত যেতিয়া ইয়ালৈ আহিল সেই কাকাৰ দিনৰ পৰা বাপুৰামদেৱৰ দিনৰ পৰা যি কাকা আমাৰ পূৰ্বপুৰুষ কাকা আছিলে তাৰ পৰা লাগি লাগি আহি এতিয়াও আমাৰ গাতে পৰিছেহি। ভৱিষ্যতেলৈও যাতে মানে তেনেকেই নতুন প্ৰজন্মই কেনেকৈ ধৰে নাজানো, এতিয়া বৰ্তমান আমাৰ ভাগত পৰিছেহি। আমি এতিয়া বৰ্তমান মই ইয়াতে উপসভাপতিও আৰু কালচাৰেল ছেক্ৰেটৰী প্লাছ নামঘৰভাগ চাবলৈ পাঠদান কৰিবলগীয়া হৈছে। খুব সুন্দৰ কথা। আৰু এনেদৰে যাতে বৰ্তাহঁতে আৰু যিমান দিন থাকে আপুনি যাব তাৰপিছত কোনোবাই আহক আশা কৰিছোঁ, যদি আপোনাৰ পিছত বেলেগে তেনেকৈ এই নামঘৰ ভাগি ছেকেণ্ড বৈকুণ্ঠৰ ধাম বুলি যেতিয়া কোৱা হয় সেই আৰু ইয়াতকৈ মানুহৰ অহা সমাগম হওক। আশা কৰিছোঁ যে সকলোৱে আপোনালোকৰ গোটেই কথা বতৰাবোৰ শুনি ভাল পাইছে, আৰু আপোনালোকেও আহক ইয়াত আহিলে সকলোৰে মনৰ পৰা কিবা এটা বিচাৰিলে মনৰ কামনা পূৰণ হয়। আৰু আমিও আহিছোঁ আজি মানে ইয়াত থাকিলে আপোনাৰ ভগৱানৰ যে কিবা এটা আছে মানে অনুভৱ হয়। আৰু আচলতে নামঘৰ মঠ মন্দিৰ মছজিদত সোমাই আহিলে আপোনাৰ কিবা এটা মনটো ভাল লাগে, আৰু বৰ্তাহঁতৰ চাকৰি ইয়াত থাকিলে আমনিয়ে নালাগে যে দিনটো কেনেকৈ গুচি যায় গমেই নাপায়। তো গোটেই কথাখিনি গম পাই ভাল লাগিলে, আচলতে মনটোহে শুদ্ধ লাগে এতিয়া মোৰ দাড়ি ধৰি লওক মোৰ দাড়ি আছে নামঘৰত আহিলে দাড়ি থাকিব নালাগে, কিন্তু আচলতে মনটোহে শুদ্ধ লাগে আপোনাৰ ভিতৰত লাগিলে মানুহটো যেনেকুৱাই হওক। যদি আপোনাৰ মানে আপোনাৰ দুখীয়া মানুহ ধনীলৈ কথা নাই, যদি আপোনাৰ মনটো শুদ্ধ হয় যিমান দূৰণিৰ পৰাই হওক যেনেকুৱা মানুহে হওক এই ভগৱানৰ স্থানত অহা কাৰো মনা নাই, চবে আহিব পাৰে। তো আজিৰ ভিডিঅ'টো ইনফৰ্মেশ্যন শ্বৰ্টকৈ আপোনালোকক ইনফৰ্মেশ্যনখিনি দিলোঁ। এনেকৈ অৱশেষত ইমান বাধা বিঘিনিৰ পাছত ভঁৰালী নামঘৰত আহি পালোহি, গোটেই পৰিৱেশটো দেখালোঁ। আৰু এই নামঘৰটোৰ লগত কলিয়াবৰ এই ভঁৰালী নামঘৰটো ইতিহাসৰ এই মানৰ তৃতীয় আক্ৰমণৰ লগত কেনেকুৱা কি জড়িত সকলোখিনিয়ে ক'লোঁ আপোনালোকক। এই নামঘৰটোৰ বিষয়ে অস্তিত্ব কি আছে, তুলসী খুঁটাৰ কি কাহিনী সকলোখিনি ক'লোঁ। আপোনালোকে নিশ্চয় চাই ভাল পালে, যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, এণ্ড কোনোবা যদি নিউ হয় ছাবস্ক্ৰাইব কৰি অল কৰি দিব। তো নতুন এটা ভিডিঅ' প্ৰতিষ্ঠাৰে আজিলৈ লৈছোঁ, বাই। তো জয় অসম।